আজিৰ ক্লাছত আমি জানিম ডে 3 অৰ্থাৎ টাইপস অফ কম্পিউটাৰ। লাষ্ট ক্লাছত আমি আলোচনা কৰিছিলোঁ আৰু কৈছিলোঁ যে আমি ডে 3 টাইপস অফ কম্পিউটাৰ শিকিম। চ' আজিৰ ক্লাছত আমি শিকিম টাইপস অফ কম্পিউটাৰ। ডিপেণ্ডছ অন দ্য কষ্ট এণ্ড চাইজ। কম্পিউটাৰ চাৰিটা ভাগত ভগোৱা হৈছে। এটা হৈছে ছুপাৰ কম্পিউটাৰ, মেইন ফ্ৰেম কম্পিউটাৰ, মিনি কম্পিউটাৰ আৰু PC বা পাৰ্চনেল কম্পিউটাৰ। এতিয়া হ'ল কি আমাৰ ছুপাৰ কম্পিউটাৰ কাক কোৱা হয়, মেইন ফ্ৰেম কম্পিউটাৰ কি, আৰু মিনি কম্পিউটাৰ বা PC কি। তো প্ৰথমতে চাব লাগিব যে আমাৰ এইটো হৈছে ছুপাৰ কম্পিউটাৰ, অৰ্থাৎ ইয়াতে ছুপাৰ কম্পিউটাৰ ছবি দিয়া আছে। এইটো ছুপাৰ কম্পিউটাৰ, এইটো হৈছে মিনি কম্পিউটাৰ, এইটো মাইক্ৰ কম্পিউটাৰ, এইটো হৈছে পাৰ্চনেল কম্পিউটাৰ, টেবলেট পাৰ্চনেল কম্পিউটাৰ, আৰু লেপটপ ইজ অলছ' পাৰ্চনেল কম্পিউটাৰ। গতিকে এইটো তিনিটা হ'ল পাৰ্চনেল কম্পিউটাৰ। চ' আমি আকৌ ভালকৈ জানিম আৰু এতিয়া পাৰ্চনেল কম্পিউটাৰ। Super computer types of computer ইয়াতে আছে। Super computer মানে হৈছে super computer are the biggest and fastest computer. Super computer আকাৰত বহুত ডাঙৰ আৰু বহুত স্পীড আছিল। They are designed to process huge amount of data. আৰু এইটো কি কৰিছিলে, process huge amount of data, বহুত ডাটা এইটো process কৰিব পাৰে একেলগে। A super computer can process trillions of instructions in a second. আৰু এইটো কি কৰিব পাৰে, trillions of instructions, হাজাৰ লাখ লাখ মানে ট্ৰিলিয়নছ অফ ইনষ্ট্ৰাকশন একেলগে দিব পাৰে ইন এ ছেকেণ্ড। তাৰপিছত ইট হেজ থাউজেণ্ডছ অফ ইণ্টাৰকানেক্টেড প্ৰচেছৰ। ইয়াতে বহুত প্ৰচেছৰ থাকে, বহুত মানে থাউজেণ্ডছ অফ ইণ্টাৰকানেক্টেড প্ৰচেছৰ, বহুত থাউজেণ্ডৰ ওপৰত প্ৰচেছৰ থাকে। চ' আমি ভাবিব লাগিব যে কিমান স্পীড হ'ব পাৰে এইটো। ত' ছুপাৰ কম্পিউটাৰ পাৰ্টিকুলাৰলি ইউজ কি কামৰ কাৰণে কৰা হয়, চাইণ্টিফিক আৰু ইঞ্জিনিয়াৰিং কামৰ কাৰণে, such as weather forecasting, scientific simulation, energy research, এইবিলাক কামৰ কাৰণে কি কৰা হয়, ছুপাৰ কম্পিউটাৰবিলাক ইউজ কৰা হয়। The first super computer was developed Roger Cray 1976. So it is very important, এইটো মনত ৰাখিব লাগিব যে আমি একচুৱেলি ছুপাৰ কম্পিউটাৰটো ক'ত ইউজ কৰোঁ আৰু কিমান স্পীড হ'ব পাৰে এইটো। The process trillion of instruction in a second, এক ছেকেণ্ডত ট্ৰিলিয়নছৰ ওপৰত ইনষ্ট্ৰাকশন কম্পিউটাৰ ল'ব পাৰে বা দিব পাৰে। তো এইটো হৈছে ছুপাৰ কম্পিউটাৰ। Now the mainframe computer. Mainframe computer is used to government or business use process very large amount of information. Very large amount of information এইটো process কৰিব পাৰে at a time, আৰু এইটো ইউজ কৰা হয় গভৰ্ণমেণ্ট আৰু কি বিজনেছ। এইটো গভৰ্ণমেণ্ট আৰু বিজনেছৰ প্ৰচেছৰ কাৰণে লাৰ্জ এমাউণ্ট অফ ডাটা, the large amount of information can be processed at a time. Now whole mini computer. Mini computer are similar to mainframe computer. They are used by business or government process large amount of information. এটো কি করে, process করে large amount of information processed by the mini computer. Now the personal computer. Personal computer কি আছিল? The personal computer are known as the PC. Personal computer আমি PC বুলি ক'ব পাৰো, are smaller and less powerful than the other computer. বাকি যে তিনটা আছে এই তিনটাতকৈ বহুত গুণে less and powerful computer. তাৰপিছত আছে they are used, actually কিহৰ কাৰণে ইউজ কৰা হয়, they are used and homes, schools, small businesses. আৰু পাৰ্চনেল কম্পিউটাৰটো কিহৰ কাৰণে ইউজ কৰা হয়, ঘৰৰ কাৰণে, নাইবা সৰু বিজনেছৰ কাৰণে, নাইবা স্কুল প্ৰগ্ৰামৰ কাৰণে। তো ছুপাৰ কম্পিউটাৰ, মেইন ফ্ৰেম কম্পিউটাৰ, মিনি কম্পিউটাৰ, পাৰ্চনেল কম্পিউটাৰ বা মাইক্ৰ' কম্পিউটাৰ বুলি কয়। এতিয়া আমি বুজি পালো যে চাৰিটা কম্পিউটাৰ কি কি আছিলে। তাৰপিছত আমাৰ আহিল নেক্সট ক্লাছত আমি আহিম একচুৱেলি the PC অর্থাৎ পার্সোনাল কম্পিউটারকে আমি কেইটা ভাগে ভাগ কৰিব পাৰি। So আজিলৈ ইমানে। Have a nice day. Thank you very much for watching.